এয়া চিকেন লৈছোঁ হাফ কিলো, পিঁয়াজ, আলু, টমেটো আৰু আদা ৰহুন অলপ লৈছোঁ চিকেনৰ কাৰণে। এয়া অলপ তেল গৰম কৰি লৈছোঁ, তাতে আলু দিলোঁ, ফ্ৰাই কৰিম। অলপ হালকা ফ্ৰাই কৰি ল'ম। চবখিনি দি দিলোঁ। দিয়াৰ পিছত অকণমান নিমখ দিলোঁ, হালধি অকণমান দিম। তাৰপিছত আপোনালোকে লাৰি থাকিব, অকণমান লাৰি দিলোঁ। অলপ ব্ৰাউন হোৱালৈকে অলপ ফ্ৰাই কৰি থাকিম। ব্ৰাউন হোৱালৈকে অলপ ফ্ৰাই কৰি থাকিম। এয়া অলম'ষ্ট হৈ গৈছে। এতিয়া আমি অকণমান তেলত পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অকণমান ব্ৰাউন কৰিব দিম। ব্ৰাউন হোৱাৰ পিছত অকণমান ব্ৰাউন কৰিব দিম। এতিয়া চিকেনত আমি এতিয়া অলপ মেৰিনেট কৰিম। নিমখ দিম, হালধি দিম, অকণমান নিমখ দিলোঁ, অকণমান হালধি দিলোঁ। ইয়াতে দিম চিলি পাউডাৰ অলপ, ইয়াতে ধনিয়াৰ পাউডাৰ, আদা ৰহুন পেষ্টখিনি দি দিম। অকণমান মিঠাতেল দি দিছোঁ। এতিয়া ভালকৈ সানি ল'ম। ভালকৈ সানি ল'ব লাগিব। ভালকৈ সানি ল'লোঁ। সানি ল'ব ভালকৈ। এতিয়া সেই পিঁয়াজখিনি যে ভাজি আছিলোঁ তাতে আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত অকণমান লাৰি থাকিব। চাব অলপ অলপকৈ পানী ওলাই থাকিব। এতিয়া টমেটো অলপ ঢালি দিম, অকণমান লাৰি দিম। অকণমান লাৰি দিলোঁ। তাৰপিছত ভজা আলুখিনি দি দিম। আলু দি পিনে অকণমান আকৌ লাৰি থাকিলোঁ। ঢাকনি লগাই দিলোঁ। অকণমান 5-10 মিনিটৰ পিছত আপুনি চাব পানী উঠি গৈছে। পানী উঠি যোৱাৰ পিছত অকণমান লাৰি থাকিব। কালাৰটো বঢ়িয়া আহিব। যিসকলে মোক ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব। আৰু নতুন নতুন ৰেচিপি লৈ আহিম আপোনালোকৰ আগত। এয়া কালাৰ উঠিছে। অকণমান গৰম পানী ঢালি দিম, ভালকৈ আলু আৰু চিকেনখিনি সিজিবৰ কাৰণে। গৰম পানী ঢালি পিনে অকণ ঢাকনিখন লগাই থৈ দিব 5-10 মিনিট। এয়া উতলিছে, ভালকৈ উতলিছে। এয়া অলম'ষ্ট ৰেডি আমাৰ। চাওকচোন গাইজ, কালাৰটো কিমান ধুনীয়া আহিছে। এয়া চিকেন কাৰী ৰেডি। চিম্পল মোৰ ষ্টাইলত বনাইছোঁ।